টকা সম্পত্তিৰ লোভত নিজৰ ভূমি নিজৰ স্বাভিমানক পাহৰি যোৱাটো টাউনীয়া কথা নহয়। মোক এইবোৰ নীতি শিক্ষা দি লাভ নাই। নিজৰ প্ৰাপ্যখিনি আনক বিলাই দিয়াৰ মুখামী তুমি কৰিব পাৰিলেও মই কৰিব নোৱাৰোঁ। সঁচা কথা কৈছো কাঞ্চন, তই মোৰ জীৱনলৈ নহা হলে মই নহা হলে মালাৰ সম্পূৰ্ণ দায়িত্ব মই ল'লোহেঁতেন। অধিকাৰ আজিৰ খণ্ডটি উপভোগ কৰক দিনৰ আঢ়ৈ বজাত।